ভাৰতৰ অৰ্থনীতি বিশ্বৰ ভিতৰতে অন্যতম দ্ৰুতগতিত বৃদ্ধি পাইছে আৰু এই অৰ্থনীতিৰ ভেটি দেশৰ পশুপালকসকলৰ কান্ধতো আছে যাৰ ৰাতিপুৱা আৰম্ভ হয় গৰু মহৰ হেম্বেলনীৰ সৈতে আৰু এই পশুৱে হৈছে আমাৰ স্বাৱলম্বী পশুপালকসকলৰ জীৱিকা নিৰ্বাহৰ আধাৰ কিন্তু এতিয়া এই আধাৰৰ ওপৰত সংকটৰ দাৱৰে আৱৰি আছে সমগ্ৰ দেশতে দ্ৰুতগতিত বিয়পি পৰা এক ভয়াৱহভাৱে সংক্ৰমক ভাইৰাছজনিত ৰোগ লাম্পি ছালৰ ৰোগ LSD মাখি মহ তথা আন পতংগৰ কামোৰৰ দ্বাৰা এটা প্ৰাণীৰ পৰা আন এটা প্ৰাণীলৈ বিয়পি পৰা এই লাম্পি ছালৰ ৰোগৰ সংক্ৰমণৰ হাৰ অধিক হোৱাৰ বাবে এই ৰোগ প্ৰতিৰোধ কৰাটো অতি প্ৰয়োজনীয় এই ৰোগত আক্ৰান্ত জীৱ জন্তু 2-3 সপ্তাহত ৰোগমুক্ত হৈ পৰে যদিও কেইবা সপ্তাহলৈকে ইয়াৰ গাখীৰ উৎপাদনৰ ক্ষমতা কম হৈ পৰে কেৱল এয়াই নহয় বন্ধত্ব বা ৰোগীয়া জন্তুৰ ওপৰত অন্য বীজাণুৰ সংক্ৰমণৰ বাবে মৃত্যুৰ আশংকাও আহি পৰে সেইবাবে পশুপালক বন্ধুসকল এই সংক্ৰামক ৰোগৰ লক্ষণসমূহ চিনি পাবলৈ আমি সজাগ হোৱাটো প্ৰয়োজনীয় জন্তুৰ 2-3 দিন জ্বৰ হয় গোটেই শৰীৰত 2-5 চেণ্টিমিটাৰৰ ঘূৰণীয়া কঠিন টেমুনা বান্ধে লসিকা গ্ৰন্থি আৰু ভৰি ফুলি উঠে মুখৰ পৰা লালটি ওলায় গৰ্ভৱতী পশুৰ মাজে মাজে গৰ্ভপাত হ'ব পাৰে যদি এনে কোনো লক্ষণ দেখা দিয়ে তেন্তে লগে লগে চিকিৎসকৰ পৰামৰ্শ লৈ ৰোগৰ চিকিৎসা লওক বা ই গোপালা এণ্ড্ৰইড এপ্লিকেশ্যনত এই ৰোগৰ পৰম্পৰাগত চিকিৎসা পদ্ধতিৰ বিষয়ে জ্ঞান আহৰণ কৰক ৰোগ নিৰ্মূল কৰাটো যিমানেই প্ৰয়োজনীয় সিমানেই গুৰুত্বপূৰ্ণ ৰোগ নিয়ন্ত্ৰণো গতিকে সংক্ৰমণ ৰোধ কৰিবলৈ সংক্ৰমিত পশুক তৎক্ষণাত স্বাস্থ্যৱান পশুৰ পৰা পৃথক কৰি আছুতীয়াকৈ দানা পানীৰ ব্যৱস্থা কৰিব লাগে ৰোগাক্ৰান্ত পশুৰ গাখীৰ লেলাৱতী চকু আৰু নাকৰ স্ৰাৱৰ নিৰ্গমনৰ দ্বাৰা পৰোক্ষভাৱে এই ৰোগ আন সুস্থ পশুলৈ সংক্ৰমিত হ'ব পাৰে সেইবাবেই সংক্ৰমিত পশুটিক পৃথক কৰি ৰাখক উপযুক্ত কীটনাশক ঔষধেৰে মাখি মহ আৰু অন্যান্য কীট পতংগৰ বৃদ্ধি ৰোধ কৰক পশুটোৰ বাসস্থানৰ চাৰিওফালে যাতে পানী জমা হৈ নাথাকে তাৰ প্ৰতি লক্ষ্য ৰাখিব ৰোগ সংক্ৰমিত এলেকাৰ পৰা পশুৰ স্থানান্তৰ বন্ধ কৰক ৰোগাক্ৰান্ত পশুৰ গোহালি আৰু দানা পানী দিয়া বৰ্তন আদি 2% ফিনেল বা 2-3% ব্লিচিং পাউডাৰৰ দ্ৰব্য ব্যৱহাৰ কৰি বীজাণুমুক্ত কৰক আক্ৰান্ত অঞ্চলৰ পশু ব্যৱসায় বা পশুমেলালৈ সুস্থ জীৱ জন্তু নিয়াৰ পৰা বিৰত থাকক কেৱল এয়াই নহয় ভাৰত চৰকাৰৰ নিৰ্দেশ অনুসৰি স্বাস্থ্যৱান পশুবোৰক টীকাকৰণ কৰাওক যি সংক্ৰমণৰ পৰা সুৰক্ষা প্ৰদান কৰিব লাম্পি ছালৰ ৰোগে কেৱল পশুৰ ওপৰতেই প্ৰভাৱ নেপেলায় পশুপালকসকলৰ জীৱিকাৰ অৰ্থনৈতিক ভিত্তিটো প্ৰভাৱ পেলায় গতিকে পশুপালক বন্ধুসকল আহক আমি একেলগে পশুক লাম্পি ছালৰ ৰোগৰ পৰা বচাওঁ